এইটোতো ভৱিষ্যতবাণী কৰিব দিগদাৰ, কিন্তু প্ৰতিদিনে 20 জন 25 জন মানুহ এতিয়াও ঢুকাই আছে, গতিকে সেইটো আজিৰ দিনত সম্ভৱ নহয়। ইণ্টাৰডিষ্ট্ৰিক্টো এতিয়া খোলা সম্ভৱ নহয়। 15 আগষ্টৰ আগত মইতো নাভাবোঁ যে ইণ্টাৰডিষ্ট্ৰিক্ট খুলিব পাৰিব, কিন্তু আমি অলপ ৰিলেক্সেশ্যন দিব পাৰিম, যে কাৰোবাৰ ফেমিলি আপ এণ্ড ডাউন কৰিবলগীয়া আছে, হয়তো সপ্তাহত এদিন বা দুদিন কৰি আমি ইণ্টাৰডিষ্ট্ৰিক্ট লাহে লাহে খুলিব লাগিব, যে এইটো সপ্তাহত শনিবাৰ ৰবিবাৰ খুলিলোঁ, যাৰ অহা যোৱা কৰিবলগীয়া আছে, পিছৰ সপ্তাহত 3 দিন খুলিলোঁ, 4 দিন খুলিলোঁ, এনেকৈ পৰ্যায়ক্ৰমে খুলি খুলি যাব লাগিব। এইটো এইবাৰতো বহুত শিথিলতা আহিলে, কিন্তু কাৰ্ফিউ থকা ডিষ্ট্ৰিক্টকেইখনত আমাৰ চেষ্টা হ'ব অহা সোমবাৰৰ পৰা তাত কাৰ্ফিউ প্ৰত্যাহাৰ কৰা। এতিয়া ঠিক কৰিছোঁ, আজি কেবিনেটত আমি বহুতবোৰ সিদ্ধান্ত লৈছোঁ, গতিকে মই ভাবোঁ যে 2-3 মাহত সব ঠিক হৈ যাব।